হাই হ্যালো নমস্কার মো যখন আপনার স্বাগত করছি বিকন ছাড়া তো আপনার নার্সিং স্পেশাল রাউন্ড কিন্তু যা সব ডাউট রাখা তো আজকে ভিডিওরে ক্লিয়ার করে দেবি তো ভিডিও লাগতো আপনার যেমি কি ডাউট রাখা কে আপনার আয়েস ফিলিং চয়েস ফ্লকিং করা পড়বে না পার্টোর্স বি আউথে দেওয়া পড়বে কি আপনার যে কোনো কলেজ হয়েছি তো সেই কলেজ আপনার এটি পার্টিসেট কলে এর কি যাই আপনার মনি রিফন্ড মিলি কি না এসব মু আসছে আনসর তো ভিডিও ক্লা যায় দেখুন আশ্চিন্ত আপন মানে ভিডিও ক্লা দেখা পরে সব আপনার নিশ্চিন্ত বুঝিপার তো ভিডিও কাস্ট সহ দেখা পর্যন্ত আপনার ভিডিও

তো পিলা মান মোস্টলি ডাউট রয়েছে কি আমার চয়েস ফিলিং আউথে করা পড়ব কি চয়েস ফিলিংপি আউথে অপশন আসব কি আমি আউথে সিলেকশন করবু কি তো এ কথা মুহাগু যাও কি চয়েস ফিলিং আপ জমা আসবেনি আপনার ফার্স্ট যে আপ্লা করে যে চয়েস ফিলিং চয়েস লকিং লা আপনার কলেজ বি সিলেক্ট বি কলেজ সিলেক্ট সেই কলেজ সেই সেই চিলেকশন অনুযায়ী হি আপোনাৰ যাওঁ চিলেকচন হবাই আপোনাক কিছু চইচ ফ্লেং চইচ অপচন আচিব হি নাই আও গোটেই কথা আপোনাৰ যদি মানে তিনি নম্বৰ কলেজ হৈছি দেন আও আপোনাৰ চাৰি নম্বৰ কি পাঁচ নম্বৰ কি ছ নম্বৰ কলেজ বি কনচিডৰ হ'ব নাই কেৱল আপোনাৰ উপৰ কলেজ তিনি নম্বৰ হৈছিল মানে দুই নম্বৰ আৰু এক নম্বৰ কলেজে যদি ভাকান চিট থাকে আপোনাৰ কনচিডৰ হু দেন আপোনাৰ সেই ভাকান চিট পাইপৰা যোগ্য কিন্তু আপোনৰ তল কলেজ সব কনচিডৰ কৰা तार रुल अनुसार हिँड এয়া হি হ'ব তো জমা বি ব্যস্ত নাই আমি কৈ ৰখুচি এতিয়া সমস্তৰ চান্স হ'ব কম কাৰণ বহুত কম চিট অঁ সাতটা পাঁচটা চাৰিটি তমি চিটে এতিয়া পিলা বহুত পিলা আপ্লাই কৰি থৈ পাই চান্স বহুত কম কিন্তু চিঅৰ যেতিয়া চিটা আছে সেইকে পিলা পাই সেই মানে নাই কি জম পাই নি কিছু নাই আপোনাৰ মানে পকাই থাকোঁ গোটেই প্ৰকাৰ আপোনাৰ জানি চাৰিলে আপোনালোকৰ হ'ব নেকি আপুনি আডমিছন কৰি চাৰি অলগা ঠিক তদিবি গোটেই হোপ ৰখিকি পকাউ যদি যায় কিছু পিলাংৰ দেন আপোনালোকে ভাল ৰব ঠিক আছে আমি নেক্সট আপোনাৰ আমাৰ যোন ডাউট অঁ সেইটো যা দেখোন আপোনাৰ নেক্সট ডাউট তাউট আপোনাৰ ৰ'ব কি আমি যদি অলগা কলেজত আডমিছন হৈ যায় অলগা গভৰ্ণমেণ্ট কলেজত আডমিছন হৈ যায় আমি যোন এব আডমিছন কৰিছোঁ প্ৰাইভেট আমিছন হ'ল কি আমি যদি গভমেণ্ট আডমিছন কৰিছোঁ সেই যি পইচা আমাৰ টোটা আমাউণ্ট হ' কি আমি যদি কিছু পইচা দিছোঁ সেই পইচা আমাক গভমেণ্ট ইনষ্টুচন হ' কি প্ৰাইভেট ইনষ্টিটিউচন হ'ত সেই আমাক ৰিফণ্ড কৰিব ত এই বহুত পিলা মানৰ ডাউট ৰ কিন্তু এই ডাউট্ৰে মই কয় আপোনাৰ নিশ্চিন্ত আপোনাক সেনেকে ৰিফণ্ড কৰেণ্ট ৰোল কুমাৰ মানিব বাধ্য গভৰ্ণমেণ্ট ৰোল বি দেখাইদেছ কি আপোনাৰ যদি যায় অল মানে গভৰ্ণমেণ্ট কলেজ দেন আপোনাৰ যি চব পইচা থাকে আপোনাৰ দি আকৰ্ডিং আপোনাক মানে ৰিফণ্ড হৈ যাব আৰু গভৰ্ণমেণ্ট কলেজ প্ৰাইভেট কলেজ মেইনলি ৰিফণ্ড হৈ যাব কিন্তু ৰিফণ্ড হৈ যাব মানে সাংসে চাংে হ'ব নেকি তাৰ কিছু প্ৰ'চেছ অঁ আপোনালোকৰ ক'ৰবাত হ'ল কেতিয়া ক' হ'ল আপোনাক আপ্লিকেশ্যন দাবু পাৰিব কিছু কৰিব পাৰিব কিন্তু হৈ যাব এইটাই মোক হণ্ড্ৰেড পৰচেণ্ট কৰি পাৰিবি হৈ যাব দেন গভৰ্ণমেণ্ট কলেজৰ ক' হ'ব গভৰ্ণমেণ্ট কলেজি কিছু কৈহে নে মানে হ'ব বুলি গৰ্ভমেণ্ট কলেজ মে বি ৰিফণ্ড হৈপাৰে মে বি যি আপোনালোকৰ কলেজ হ'ল অলগা গভৰ্ণমেণ্ট কলেজ মে বিকু ট্ৰান্সফৰ বি হৈ যায় পাৰে ঠিক আছে তমি মানে নাই কি ৰফণ্ড হ'ব ৰিফণ্ড নহৰ হৈ যায় পাৰে সেই অসুবিধা নাই আপোনাৰ এতিয়া কথা চিন্তা নকৰি দেখন্তু আপোনাৰ যদি হ'ব আপোনাৰ দেন ফৰ্দৰ প্ৰাই মানে সবুপ্ৰই বি থাকোঁ ঠিক আছে তো আপোনাৰ পইচা কিন্তু ৰিফণ্ড হ'ব পইচা কেনেবি ব্যৰ্থ যাব নাই জমা বি মই এতিয়া জানি জমাবি মানে আকৰ্ড টু আকৰ্ড টু গভমেণ্ট আপোনাৰ পইচা ৰিফণ্ড হি কৰাব তো আও কিছু আপোনাক সেনেকৈ পইচা ৰখিব নেকি কিন্তু কিছু আপোনাক কষ্ট কৰিব পাৰিব আপ্লিকেশ্যন দিব পাৰিব কিছু যাব পাৰিব এমি কৰিবক পাৰিব ঠিক আছে ত' নেক্সট ডাউট আপোনাৰ দেখোন তলে থকা কলেজ কনচিডৰ হ'ব কি আপোনাৰ ম'ষ্ট ডাউট এইটাই ৰ পিলা মানে মই বহুতবি কল কৰি মেছেজ কৰিলে কি আমাৰ যি তলে কলেজ অঁ মানুহৰ জনে পিলা পাইছোঁ পাঁচ নম্বৰৰে তাৰ উপৰ যি চাৰিটি পাঁচটি কলেজ অতি তাৰ ইচ্ছা নাই সেই কলেজ আইচ্ছা নাই সেই কলেজ কিন্তু তল কলেজৰ ইচ্ছা তাৰ পঢ়িব ঠিক আছে কিন্তু সেই পিলা আউৰে চইচ ল কিন্তু চইচ অপচন আচিবনি কিন্তু সেই পিলাৰ তল কলেজ যদি ইচ্ছা আছে কিন্তু কনচিডৰ হ'ব নাই কেৱল উপৰ কলেজ উপৰ কলেজ অলি যেতিকি ৰহিলা সেই য'ত পাইছে দেন তাৰ উপৰক প্ৰাষ্ট যায় কেৱল এতিয়াক কলেজৰ হি কনচিডৰ হ'ব যদি বাক্ট থাকে দেন তেতিয়া সেই কনচিডৰ হ'ব আৰু তেইছ তাৰিখে আমাৰ তাৰ ৰেজল প্ৰকাশ পাব তেইছ তাৰিখে যাইকি দেখি পাৰিব ৱেবচাইটে দেন দেখিলা আপোনাৰ যাই চৌবিশ পঁচিছ আকৌ আডমিছন ৰপৰ্ট কৰি পাৰিব ঠিক আছে ত' জমা বি আপোনাৰ নেক্সট কোৱশ্চন ক'ৰ ৰ এ চি এছ টি পিলা মানে আপ্লাই কৰি পাৰিব না নাই তো আপোনাক কৰি ৰখি এইটাই হ'ল যি যেতিয়া চিট থাকে জেনেৰেল মানে কনভৰ্ট হৈ যায় আপোনাৰ যদি এছ টি পিলা মানে আপোনাৰ অঁ এ চি এছ টি কাটাগৰী বিলং কৰোঁ দেন আপোনাৰ যদি আপোনাৰ আপ্লিকেশ্যন নম্বৰ পাছৱৰ্ড দে কৰি দেখিলাপেৰে আপোনাৰ সেই অপচন দেখাওঁ দেন আপোনাৰ বিনা ওৰিড হৈকি চান্স গোটেই মানে ৰিস্ক নিিয়ে অসুবিধা হ'ব নে আপোনাৰ আপ্লাই কৰোঁ যদি বি নোৱে তো আপোনাৰ সেমি বি হবাৰ না যদি যায় গোটেই প্ৰকাৰ অঁ সেইটোৱে ভাল কথা কিন্তু বহুত বি জেনেৰেল কাণ্ডিডেট পকাই থাকিব তো মতে যেতিয়া লাগু সেইটা আপোনালোকে মানে কনচডৰ হ'ব নে এ চি এছ টিলোঁ আপোনালোকৰ যিহেতু অপচন আছোঁ আপোনাৰ মানে আপ্লাই কৰি দিয়া কাৰণ আপোনাক এইবি দিব পুন কিছু মানে পে'মেণ্ট দিব পাৰুন তো আপোনাক খাল অপচন বাচিব আপোনাৰ কলেজ বি অলগা কলেজ বি কিছু হেম্পাৰ হ'ব নেকি যি কোনো কলেজ আপোনালোকৰ হৈছি তো আপোনাৰ গোটেই চাঞ্চ নি আপ্লাই কৰি দিয়ক অসুবিধা নাই হ'লে কিছু অসুবিধা নাই নহ'লে কিছু অসুবিধা নাই ঠিক আছে তো নেক্সট আউটি নেক্সট আউট ৰোঁ কি আপোনাৰ পাৰ্ট কৰ্চ ফি আপোনাৰ আওথেৰে দিব পাৰিব কি নাই তো আপোনাক গোটেই কথা কৈছে আপোনাৰ যদি ফাৰ্ষ্ট চিলেকচন হৈছি চকেণ্ড চেলেকচন হৈছিল কি থাৰ্ড চিলেকচন হৈছিল দেন আপোনাৰ পাৰ্ট কৰ্চ ফি পেমেণ্ট কৰিছিল দেন আপোনাৰ আডমিছন কৰিছিল দেন এবে আপ্লাই কৰোঁ এস্পৰ্ট ৰাউণ্ড কি স্পেচিয়েল ৰাউণ্ড পাই দেন আপোনালোকৰ কিছু আপোনাক কিছু পেমেণ্ট কৰিব পাৰিব নেকি পাৰ্ট কৰ্চি আমাৰ ৰঞ্জাৰ আপোনাক কিছু পেমেণ্ট কৰিব পাৰিব নে সেই অপচন বি আপোনাৰ চুজ কৰিব লিখিব অলৰেডি ফেড তো আপোনাৰ কিছু নাই আপোনাৰ কেৱল সেই অপচনটো চুজ কৰিব আও কাষটো পাৰ্ট কৰ্চিপি দিব পাৰিব ন যি মানে ফাষ্ট চেকেণ্ড ৰাউণ্ড ফাষ্ট চকেণ্ড থাৰ্ড ৰাউণ্ডে পেলাই দেন এবে মানে তাৰ অপচন আছে যদি এবি পাওঁ দেন যি মানে পাই নাৰ্ট কৰ্চিপি কেৱল লাইফে মানে দিনা এই বৰ্ষে সেই পাৰিব পাৰ্ট কৰ্চ বিব পাৰিব পাৰ্ট কৰ্চপি দেন আডমিছন দে আছিল দেন তাক পাৰ্টকৰ্চ বিব তেইছ তাৰিখে ৰেজল্ট বাৰ পৰা হি আপোনাৰ পাৰ্ট কোৰ্চ বি যি পিলা আছেনে দিব ঠিক আছে তই নেক্সট নেক্সট ডেট পিছমানৰ ৰোঁ কি আমাৰ লাষ্ট ডেট কে তাষ্ট ডেট আপ্লাই পাই হ'ব আমাৰ আজি যিহেতু সতৰ ফেব্ৰুৱাৰী লাষ্ট ডেট এঘাৰটা পঁচিছ পি এম মানে ৰাতি আজি ৰাতি এগাৰা পঁয়াছ পি এম যায় আপোনাৰ টাইম অঁ আপোনাৰ চাহিলে যদি আপোনাৰ পাৰিচেট কৰিব স্পেচিয়েল দেন আপোনাৰ অপচন যায়ুজ কৰি পাৰিব আৰু অপচন

নেক্সট কুৱেশ্যন আছে কি আপ্লাই কৰি যদি গভৰ্ণমেণ্ট ন আছে যোনটো হৈভেট হ'ল কি গভমেণ্ট হ'ল সেইটোৱাকি যাব কিন্তু সেই জমা হুনি এইটামে মানে কনচৰেবুল নুহে কাৰণ আপোনাৰ যে কোনো কলেজ আপোনালোকৰ আডমিছন কৰি যদি এই স্পেচিয়েল ৰাউণ্ডৰ আপোনাৰ অলগা কিছু গভৰ্ণমেণ্ট ইনষ্টিট্যুচন আছিলে দেন আপোনালোকৰ যি আপোনাৰ যি আডমিছন কৰিলে সেই কলেজ আপোনাৰ চম থাকিব আপোনাৰ সেইটো পঢ়ি পাৰিব সেই আপোনাৰ যা মানে আপোনাৰ যি ইনষ্টুচন হৈছিল সেই ইনষ্টিট্যুচনত পঢ়ি পাৰিব আপোনালোক সেই ইনষ্টিট্যুচন কেৱি কটিব আপোনালোকৰ এইটাই হ'লেহি আপোনাৰ এই আপ্লাই কৰি পাৰিব এইডমিছন কৰি পাৰিব কিন্তু আপোনালোকৰ যদি নহয় সেই কলেজ জমা বি কটি নাই ঠিক আছে আপোনাৰ জমাবি ডাউট ৰখি জমাবি কটিব নাই তন দে ডাউট পিছৰ হ'ব কি যদি চিলেকচন হে কম্পলছৰি আডমিছন কৰিবলৈক পাৰিব কি মানে অলপ যিহেতু কলেজ আমাৰ মানুহৰ হৈ গ'ল স্পট ৰাউণ্ড যে কোনো কলেজ আমাৰ হ'ল গভমেণ্ট কলেজত আমাক সেই আডমিছন কৰিবলৈক কম্পলছৰ হ' আপোনাৰ চিয়ৰ আপোনাৰ সেই আডমিছন কৰিব পাৰিব কাৰণ আপোনালোকৰ প্ৰিফৰ অনুসাৰে আপোনাৰ সেই কলেজ বাচি আগতে দেন আপোনাৰ সেই আডমিছন কৰিব পাৰিব দেন আপোনাৰ যি পূৰ্ব কলেজ ললেজ আপোনাক ছাগিব পাৰিব আপোনালোক অপচন আচিব নেকি আপোনাৰ এই যি দুইটা কলেজৰ গোটেই বাচিব আপোনাক যি কোনো আপোনাৰ এব হ'ল স্পেচা লোন আপোনালোকৰ আডমিছন কৰিবলৈক যি আপোনালোকৰ প্ৰচেছ ৰ সেই ভাল ভাৱে আপোনাক আডমিছন কৰিব পাৰিব এতিয়া হি আজিৰ ভিডিঅ' তো জমি অৰিড হোৱা নাই আপোনাৰ স্পেচা লোন আপ্লাই কৰোঁ যদি হে ভাল কথা নহয় আপোনাৰ এমি অলৰেডি অলৰেড আ নাই কাৰণ আপোনাৰ সবৰাণ্ড চৰিগলিনে জমা ব্যস্ত নহয় মানে আপ্লাই কৰি দিয়ক যদি আপোনাৰ চাওঁ তো আজি ভিডিঅ' এতিয়া থাকিলে যদি আপোনালোক ভিডিঅ' ভাল লাগিছে ভিডিঅ' লাগে নিশ্চিত কৰোঁ আৰু আপোনালোকে নিশ্চয় সেয়ে কৰোঁ আৰু যদি আপোনাৰ চেনেলত जल्दी के चैनल को सब्सक्राइब कर दें। तो आज मैं रही जय जगन्नाथ